স্বাগতম জনাইছোঁ এম ডিজিটেল টেকন'লজিলৈ যিটো লিষ্ট দেখিবলৈ পাইছে আপোনালোকে এই লিষ্টত যদি আপোনাৰ নাম আছে তেতিয়াহ'লে আপুনিও লাভ কৰিব বাৰ হাজাৰকৈ টকা ডাইৰেক্ট আপোনালোকৰ একাউণ্টত লাভ কৰিব আৰু এই লিষ্টটো কেনেকৈ চেক কৰিব মই এই ভিডিঅ'টোত দেখাই দিম ভিডিঅ'টো সম্পূৰ্ণ শেৱলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু আপোনালোকৰ মোবাইলৰ গুগল ক্ৰম্পাছাৰটো অ'পেন কৰি আপোনালোকে টাইপ কৰিব এছ বি এম এনেকৈ আপোনালোকে টাইপ কৰিব টাইপ কৰি চাৰ্চ কৰি দিব আৰু চাৰ্চ কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব আৰু তলপিনে আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে স্বচ্ছ ভাৰত মিছন গ্ৰামীণ যিটো অপশ্যন আছে সেই অপশ্যনত ক্লিক কৰি দিব এই অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে অলপ সময় ৱাইট কৰিব লাগিব আৰু অলপ সময় ৱাইট কৰাৰ পিছতে এনেকৈ আহি যাব আৰু তলপিনে আহিব তলপিনে আহি যোৱাৰ লগে লগে আপোনালোকে ইয়াত দেখিবলৈ পাইছে এ জিৰ' থ্ৰী যিটো অপশ্যন দেখিবলৈ পাইছে সেই অপশ্যনত ক্লিক কৰি দিব আৰু এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব আহি যোৱা লগে লগে আপোনালোকে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি আপোনাৰ ষ্টেটটো দি দিব আপোনালোকে কোনটো ষ্টেটত বসবাস কৰি আছে দি দিয়াৰ পিছতে এনেকৈ আহি যাব পিছত ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্ট কোনটো হয় সেইটো আপোনালোকে ইয়াৰ পৰা বিচাৰি উলিয়াই দি দিব পুনৰ ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি আপোনাৰ ব্লক অৰ্থাৎ উন্নয়ন খণ্ড যিটো আছে সেইটো আপোনালোকে দি দিব আৰু দিদিয়াৰ পিছতে ইয়াত দেখিবলৈ পাইছে ভিউ ৰিপৰ্ট বুলি অপশ্যন আছে এই অপশ্যনত ক্লিক কৰি দিব এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে তলপিনে আহিব তলপিনে আহি যোৱাৰ লগে লগে আপোনালোকে ইয়াত ছাইডত দেখিবলৈ পাব আপোনাৰ পঞ্চায়তৰ নাম আৰু দৰৱ যদি আপোনালোকৰ পঞ্চায়তটো এইটো হয় এইটো আপোনালোকে একেবাৰে ছাইডত আহিব আৰু একেবাৰে ছাইডত আহি যোৱাৰ লগে লগে আপোনালোকে ওপৰ পিনে আপোনালোকক দেখাই দি আছো ইয়াত দেখিবলৈ পাইছে টুটেল এইচ এচ কভাৰ্ড যিটো অপশ্যন দেখিবলৈ পাইছে এইটোৰ চিধাকে তল পিনে আহিব তল পিনে আহি যোৱাৰ লগে লগে আপোনালোকৰ পঞ্চায়তৰ চিনাকি আৰু এইটোৰ চিনাকি যিটো দেখিবলৈ পাইছে এই অপশ্যনত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখতে এনেকৈ লুডিং হয় আপোনাৰ গোটেইখিনি লিষ্ট আহি যাব আৰু আহি যোৱাৰ লগে লগে আপোনালোকে গোটেইখিনি আপোনালোকক দেখাই দিয়াচোন ইয়াত চিৰিয়াৰ নম্বৰ আহিব ইয়াৰ জি পি নেম ভিলেজ নেম আহি যাব হেবিটেশ্যন নেম ইয়াত আহি যাব ফেমিলি আইডি ইয়াত আহি যাব ফেমিলি হেড নেম ফাদাৰ্ছ নেম জেণ্ডাৰ পিছত কেটা আপোনালোকৰ কোনটো কেটাগৰী হয় বি পি এল হয় নে এ পি এল হয় কোনটো হয় আপোনালোকে এইটো দেখিবলৈ পাব পিছত আপোনালোকৰ কোনটো কাষ্টৰ হয় জেনেৰেল কাষ্ট নে অ' বি চি কোনটো হয় এইটো আপোনালোকে দেখিবলৈ পাব এনেকৈ গোটেইখিনি আপোনালোকে ইয়াত পাই যাব আৰু আপোনাৰ নামটো ইয়াত থাকিব আৰু তলপিন আহি যোৱাৰ লগে লগে আপোনালোকে গোটেইখিনি আপোনাৰ নাম আছেনে নাই ইয়াৰ পৰা উলিয়াব পাৰিব চাওক ইয়াত ট'টেল পেজ আছে তিনিটা আপোনাৰ যদি বেছি থাকে তেতিয়াহ'লে প্ৰত্যেকটো পেজ ধৰক এক নম্বৰটো এতিয়া চাইছে তেতিয়াহ'লে দুই নম্বৰ পেজত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে অলপ সময় লুডিং হোৱাৰ পিছতে এনেকৈ আহি যাব আৰু গোটেইখিনি আপোনালোকে চাব চোৱাৰ পিছত পুনৰ আপোনালোকে তিনি নম্বৰ পেজত ক্লিক কৰিব এনেকৈ আপোনালোকৰ যিমানটা পেজ আছে প্ৰত্যেকটো পেজ আপোনালোকে চাব যে আপোনাৰ নাম আছেনে নাই আৰু যদি আছে তেতিয়াহ'লে আপোনালোকৰ বেংকৰ একাউণ্টত কিছুদিন পিছতে আপোনালোকৰ একাউণ্টত টকাখিনি সোমাই যাব আৰু ভিডিঅ'টো ভাল পালে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব যাতে যিসকল মানুহে নাজানে তেওঁলোকেও জানিব পাৰে